মই চাওক না পলিথিন লৈ গৈ মই বেলেগকে বনাম বুলি ভাবিছোঁ আজি। গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। এণ্ড ময়ো ঠিকে আছোঁ। শুই পেলাই উঠিয়ে আপোনালোকৰ লগত ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ। দেখিছেনে মোৰ চুলি কি হৈ আছে? দেন ভাবিলোঁ আজি হ'ল চানডে, ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰি দিওঁ। এণ্ড মই সদায় উঠি পেলাই ইয়াতে আহি পেলাই চাওঁ বহুত ধুনীয়া লাগে ইয়াত, ফ্ৰেছ ফ্ৰেছ বতাহ আহি থাকে। চ' মই উঠি পেলাই ডাইৰেক্ট ইয়াত আহোঁ। এণ্ড ইয়াত মই কিবা কিবি ৰুম বুলি ভাবি আছোঁ, ফ্লাৱাৰ প্লাণ্ট। চ' প্লেনিং কৰি আছোঁ কিবা কিবি ফ্লাৱাৰ প্লাণ্ট ইয়াত লগাই মেলি আপোনালোকক মই ভালকৈ দেখুৱাওঁ। চ' এতিয়া লগোৱা নাই, চ' দেখুওৱা নাই, ভালকৈ দেন ইয়াৰ পৰা কি ধুনীয়া ভিউটো ৰাতিপুৱাৰ চাই মেলি বহুত ভাল লাগে। চ' দেন ষ্টাৰ্ট কৰিব অলপ মোৰ ব্লগটো। কি কৰোঁ কি নাই সকলোবোৰ আপোনালোকক দেখুৱাম। চ' এতিয়া মোৰ কেইটামান কাম আছে সৰু সুৰা, সেইটো কৰি লওঁ, তাৰপিছত লগ পাই আছোঁ আপোনালোকৰ লগত। দেন আজিৰ দিনটো অকণমানকৈ ব্লগবোৰ কৰি দেখুৱাম আপোনালোকক। তেনেহ'লে বলক ষ্টাৰ্ট কৰোঁ। মোৰ বাচনখিনি ধুই মেলি হ'ল। এতিয়া ভাবিছোঁ কিবা নাস্তা, এয়া অকণমান বুট ভিজোৱা আছে ৰাতি। চ' বুটৰ লগত ভাবি আছোঁ পুৰি বনাই দিওঁ নেকি। চ' চাই থাকক কি गए बारू गए ये है मार्केट। सब्जी आलू सब्जी। हेलो एवरीवन। सो मैं बजारों पर एया ग्रीन खारू লৈ আহিছোঁ। এইটো মান্থত বোলে গ্ৰীণ পিন্ধিলে ভাল বোলে। সো কালি এনেও সোমবাৰ হয়, সো মই ব্ৰত কৰি আছোঁ। তো গ্ৰীণ পিন্ধিলে ভাল বোলো, সেইকাৰণে মই গ্ৰীণ লৈ আহিছোঁ খাৰু। বেছি অনা নাই, ইমান খাৰু পিন্ধি মই বেয়া পাওঁ। চ' বেছি অনা নাই। চ' এতিয়া মই ফিছ আনিছোঁ। আজি ফিছ বনাম, বেলেগ টাইপৰ বনাম এটা ৰেচিপি। চ' মই দেখুৱাম আপোনালোকক অকণমান। তেনেহ'লে বলক ষ্টাৰ্ট কৰোঁ। মই ফিছটো কেনেকৈ কি কৰি আছোঁ গোটেইখিনি দেখুৱাই আছোঁ আপোনালোকক। অ'কে।
পাত এনেকৈ দি দিছিলোঁ। হেল্ল' ফ্ৰেণ্ডছ, খাবলৈ বিৰাট টেষ্টি হৈছিলে। এনেকুৱা আপোনালোকে ট্ৰাই কৰিবচোন এবাৰ। বইল টাইপে হয় আৰু বইল দি বনাইছোঁ, আৰু এইটো মই সৰিয়হ দি বনাইছিলোঁ অকণমান। হেল্ল' এভৰিৱান, ভাত পানী খাই মেলি আমি আজৰি। এতিয়া মানে শুব লাগে আৰু বহুত দেৰি হ'ল। মানে মোৰ চুলি দেখিছেনে কি অৱস্থা হৈ আছে, আৰু ভাগৰো লাগিছে বজাৰ কৰি মেলি। চ' তেনেহ'লে আজি ব্লগটো ইয়াতে সামৰি দিম বুলি ভাবিছোঁ। কেনেকুৱা লাগিছে বাৰু মোৰ ব্লগটো চাই? ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো। তেনেহ'লে আজিলৈ বাই বাই, গুড নাইট।